বসুদেব ভালদৰে ভাবিছ পাৰিবনে তোমাৰ প্ৰতিজ্ঞা পালিব যদি পাৰা তোমাৰ মুখলৈ চাই দৈৱকীক দিব পাৰো মই প্ৰাণ ভিক্ষাদান গুরুবে নমঃ তস্मै শ্রী গুরুবে নমঃ দৈৱকীৰ বিবাহ কাৰ্য সুন্দৰভাৱে হৈছে সন্তোষিত আজি মই সন্তোষিত বসুদেৱৰ ৰূপে বৰক মোৰ নিজ কন্যাক মই অৰ্পণ কৰিব পাৰিছো বসুদেৱ দৈৱকীৰ বাবে উপযুক্ত বৰ কালকেতু দৈৱকী যেন ভগ্নী মোৰ অতি স্নেহৰ তাইক দূৰ দূৰলৈ পঠিয়াই কি মতে থাকি মই এই শূন্য কাৰিকৰ আপুনি দুৰ্বল নহ'ব আপুনি যদি দুৰ্বল হয় দৈৱকীক কোনে সান্তনা দিব কালকেতু মহাৰাজ এইবাৰ মই নিজ হাতে ৰথৰ ব্যাগ জুৰি ধৰি থৈ আহিম দৈৱকীক মই বসুদেৱৰ গৃহত আৰু কালকেতু যত যৌতুক সম্ভাৰ ৰথ ৰথি হয় হস্তে সাজু কৰাগ মোৰ সিংহৰ দ্বাৰত ভাল মহাৰাজ আজি খুদা হব কংসৰ
না কান্দিবি আর, না কান্দিবি। আজি তোর জীবনের অতি আনন্দর দিন। চাই এই দুই চকু নয়নে কত এই কংখৰ হিয়াত দিছ বেদাত। না কান্দিবি, না কান্দিবি। বই খবৰে পৰা যি মৰম স্নেহ মই বান্ধি ৰাখিছিলো, সেই মৰম স্নেহ মই কেতিয়াও পাহৰিব নোৱাৰো আই, কেতিয়াও পাহৰিব নোৱাৰো। নতুন মেটি মোৰ বসে আজি এই শুভক্ষণত মোৰ এই আজলি ভনীতিক তোমাৰ হাতত মই কৰিছো অৰ্পণ। চাবা চাবা যাতে তাই তোমাৰ মৰমৰ পৰা কাহানিও নহয় বঞ্চিত। আপোনাৰ আদেশ মই কৰিম পালন। আদেশ নহয় বকুলে, এয়া মোৰ তোমাৰ প্ৰতি অনুৰোধ। ভাল দাদা, শেষ বাবৰ বাবে দিয়া আশীৰ্বাদ। আশীৰ্বাদ কি দিম আশীৰ্বাদ। মঙ্গলম পুণ্ডরীকাক্ষা মঙ্গলায় গরুড়ধ্বজা মঙ্গলায় পুণ্ডরীকাক্ষা মঙ্গলায় তনুহরি। ওঠা ওঠা বকুলে ওঠা, না কান্দিবি। আজি মই তহঁতক নিজ হাতে ৰথৰ ব্যাগ জড়ি ধৰি থৈ আহিম গৈ বসুদেৱৰ গৃহত। বলা বসুদেৱ, তই বগী বৈ। কোনে কৰে অত শস্য এই শূন্য গগনত? কংস, সাৱধান কংস। মোকেই উদ্দেশ্য কৰি কয়চোন, কোন? যি দৈত্যকীৰ বিয়া পাতি মহাসমাৰোহই কৰিলি আয়োজন, সেই দৈত্যকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোক অবলীলাক্ৰমে। দৈত্যকীৰ গৰ্ভজাত অষ্টম সন্তানে সংসাৰ কৰিব মোক অবলীলাক্ৰমে। মিছা মিছা মিছা। সঁচা, অতি সঁচা। মনত পেলাটোৰ এই ধ্ৰুজ্যোতিৰ অভিশাপ, মনত পেলাটোৰ এই ধ্ৰুজ্যোতিৰ অভিশাপ, মনত পেলাটোৰ ধ্ৰুজ্যোতিৰ অভিশাপ। সঁচা, অতি সঁচা। আনন্দত আপোন পাহৰা হৈ পাহৰিলো মোৰ ভূত ভৱিষ্যত। পৰাই দিছে মোৰ কৰ্তব্য নিজৰ। কালকেতু কালকেতু কালকেতু। আৰু আছো যুৱৰাজ, পালিব আদেশ।
বেগেৰে তীক্ষ্ণ তৰোৱালে নাকে চোটে কোৱা ফালৰ পৰা হত্যা কৰা মিত্ৰ মোৰ কোনো নাই শত্ৰু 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 সকলো আৰু যাকে যাকে মেলি দিয়া দতাল হাতী সৌ প্ৰজাৰ সমুদ্ৰত আনন্দৰ উৎসৱ হওক আজি ধ্বংসৰ ধুমুহা মহাকাল মহাকাল এই কালকেতু হাতত লৈ এই তীক্ষ্ণ তৰোৱাল মহাপ্ৰলয় মহাপ্ৰলয়ৰ ৰক্ত ৰক্তৰ নদী বোৱা মাজি এই মধুৰা ৰক্ত প্লাৱন ৰক্ত প্লাৱন ৰক্ত প্লাৱন বঢ়িয়া কালকেতু বঢ়িয়া নতুন আৰু স্নেহৰ ভক্তি মোৰ দৈৱকী শুনিলি নহয় মোৰ ভৱিষ্যত পিতান পাতি এই সম্বন্ধৰে পানী পেলোৱা এই সম্বন্ধৰে কৈছে অচিৰেই কংসৰ মান কংসৰ মৰণ জানো ইমান সহজ সম্বন্ধৰ নাক পাক মই দিলো দলিয়াই মোৰ গৰ্ভজাত অষ্টম সন্তানে কিদৰে সংসাৰ কৰিব পাৰে মোক অবলীলাক্ৰমে এই পিশাচিনী শান্ত হওক মহারাজ ক্ষান্ত হওক বহাক নকৰিব বসুদেৱ এবাৰ তোক কৰি শিৰছে মুক্ত কৰি মোৰ মৃত্যু দুৱাৰ সাজুতাই শিৰছেত কৰিব শান্ত হওক যুবরাজ নারী হত্যা মহাপাপ কৰা যদি এনে যুগে যুগে জগতৰ বীৰৰ সমাজত হত মুখে তোমাক কৰিব লাঞ্ছনা বসুদেৱ নলব নলব তোমাৰ নাম লাজতে ঘৃণতে তাৰে ভয়ত সাপৰ মুখত গাখীৰ খুৱাই এই কংসই বীৰ বুলি জগতত দিব পৰিচয় অসম্ভৱ নহয় মহারাজ তাৰো আছে এক সহজ উপায় দৈৱকীও থাকিব জীয়াই হাত জোৰ কৰি মই কৰিছো মিনতি দিয়া দৈৱকীক প্ৰাণ ভিক্ষা দৈৱকীৰ প্ৰাণ ভিক্ষা অসম্ভৱ বসুদেৱ অসম্ভৱ তাৰ পৰিৱৰ্তে দৈৱকীৰ গৰ্ভৰ প্ৰতিটো সন্তান যি সময়ত হব ভূমিষ্ঠ এটি এটি কৰি তুলি দিম মই তোমাৰ হাতত এটি এটি কৰি হত্যা কৰি সিহঁতক পুৰাবা তোমাৰ মনৰ হেঁপাহ
ভালদৰে ভাবিছ পাৰিবানে তোমাৰ প্ৰতিজ্ঞা পালিব যদি পাৰা আৰু মুখলৈ চাই দৈৱকীক দিব পাৰো মই প্ৰাণ ভিক্ষাদান শিৰত শপত লৈ নিজ অৰ্ধাংগিনী মই বসুদেৱে অক্ষৰে অক্ষৰে তোমাৰ প্ৰতিজ্ঞা কৰিম পালন বেশ তাইলে সেয়ে হওক কালকেতু সাধু সাধু যুবরাজ কালিমারে অন্ধিকৰা এই দুই প্ৰতিষ্ঠক মোৰ অন্ধকাৰ মোৰ পুতাখলত আরে তবে দেখা রাম হরি